যন্ত্রণা তো বহুত কারণত হব পারে কিন্তু সেইটো যে বাতৰ বিষ ইয়া কেনে কই গম পাব বাতৰ জি যন্ত্রণা হয় বহু সময় দেখিব শরীরৰ সেই অংশত অলপ জলাৰ দৰে ভাব হয় বা সেই অংশটোত আপোনাৰ ফুলি উঠে এটা ৰঙচুৱা দাগ দেখা যাব পাৰে শরীরৰ মাছেলৰ সেই অংশটো একেবাৰে স্টিভ হৈ যাব পাৰে।